Hello everyone, আজিৰ ভিডিঅ'ত মই আপোনালোকক চাদৰ মেখেলাযোৰ পিন্ধাৰ আগতে কেনেদৰে আইৰণ কৰি ল'ব লাগে আৰু চাদৰখন ছুটি হ'লে কেনেদৰে দীঘল যেন লগাকৈ পিন্ধিব লাগে তাকে দেখুৱাম। ষ্টেপ বাই ষ্টেপ মই সকলোখিনি দেখুৱাই যাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আহক তেন্তে ভিডিঅ'টোলৈ আগবাঢ়ো। কাপোৰখনত আইৰণ কৰাৰ আগতে আপোনালোকে বেলেগত এবাৰ আইৰণ কৰি ল'ব, নহ'লে জ্বলি যোৱাৰ সম্ভাৱনা থাকে। এনেদৰে প্ৰথমতে গোটেই মেখেলাখনত মই ভাঁজবোৰ মাৰি যাম। তাৰ পিছত দুয়ো চাইডৰ মূৰটো মাজলৈ আনিব ভিডিঅ'ত দেখুৱাৰ ধৰণে। আনি লৈ তাৰ ওপৰত আইৰণ কৰি দিব। এনেকৈ ল'লে মেখেলাখন পিন্ধোতে সন্মুখৰ ভাঁজবোৰ লোৱাত সুবিধা হয়। ভিডিঅ'ত দেখুৱাৰ ধৰণে চাইডৰ মূৰখিনি অলপ বেছিকৈ আইৰণ কৰি দিব, তেতিয়া খোজটো ভালকৈ ভিজিবল হ'ব। তাৰ পিছত ভিডিঅ'ত দেখুৱাৰ ধৰণে আনটো মূৰো মাজলৈ এনেদৰে আনি আইৰণ কৰি দিব। এনেকৈ ভাঁজবোৰ ধুনীয়াকৈ মাৰি দিব, তেতিয়া দেখিবলৈ ভাল লাগিব, নহ'লে ভাঁজবোৰ থাকিলে দেখিবলৈ বেয়া লাগে। তাৰ পিছত মই মেখেলাখন উল্টাকৈ লৈও তাৰ ওপৰত আইৰণ কৰি দিছোঁ। ইয়াৰ পিছতে মই চাদৰখনত আইৰণ কৰিম। চাদৰখনত বৰ বেছি একো নিয়ম নাই, জাষ্ট ভাঁজখিনি মাৰি ল'লেই হ'ল। এনেদৰে এতিয়া মোৰ চাদৰ আৰু মেখেলা দুয়োখনে ইস্ত্ৰি কৰা হ'ল। আহকচোন এতিয়া মই মেখেলা চাদৰযোৰ কেনেকৈনো পিন্ধো। মেখেলাখন মই এনেদৰে আইৰণ কৰি লোৱাৰ বাবে সন্মুখৰ ভাঁজখিনিত আটাইকেইটা পোছে পৰিব, দেখিব পাৰিছে কিজানি। এতিয়া মই মেখেলাখনৰ সন্মুখৰ ভাঁজকেইটা বনাম। মোৰ তিনিটাই ভাঁজ হৈছে। ভাঁজকেইটা দি লোৱাৰ পিছত মই অলপ এৰেঞ্জ কৰি লৈছোঁ, তেতিয়া কোচখিনি দেখিবলৈ ভাল লাগিব। ইয়াৰ পিছতে মই কোচখিনি মেখেলাৰ সৈতে কুচি দিছোঁ। সন্মুখৰ নিচিনাকৈ একেদৰে পিছফালে কুচি দিব। তাৰ পিছত সন্মুখৰ প্লিটছকেইটাত এটা পিন মাৰি লৈছোঁ। এতিয়া মই চাদৰখন গাঁঠ ল'ম। চাদৰখন যিহেতু ছুটি, সেইকাৰণে মই আঁচলটো মেলিয়ে ল'ম, নহ'লে আঁচলটো জাপি ল'লে চাদৰখন আৰু বেছি ছুটি যেন লাগিব। পিছফালৰ আঁচলটো সমান হৈ থাকিবৰ বাবে মই এনেদৰে ভাঁজ দি লৈছোঁ।
মই আঁচলটো খুব বেছি দীঘলকৈ নাৰাখোঁ কাৰণ পিছফালে দীঘল কৰিলে আগফালৰ আঁচলটো কোচ দিওঁতে নাথাকিবই। তাৰপিছত মই চাদৰখন ব্লাউজৰ সৈতে কান্ধৰ ওপৰত এটা পিন মাৰি লৈছোঁ। তাৰপিছত মুখৰ পৰা এনেদৰে পিছফাললৈ লৈ পিছফালৰ পৰা টানি আনি এনেদৰে সন্মুখৰ ফালে আনি মই মেখেলাৰ সৈতে এটা পিন মাৰি ল'ম। ইয়াত মই আঁচলটো টাইটকৈ টানি আনিছোঁ আগফালৰ। পিনটো মাৰি লোৱাৰ পিছত মই সন্মুখৰ আঁচলটোত ভাঁজ দিম। ইয়াত মই সৰু সৰুকৈ ভাঁজ দিম, তেতিয়া দেখিবলৈ ধুনীয়া লাগে আৰু চাদৰখন যিহেতু চুটি সেইবাবে দীঘল কোচ নাখাব। এনেদৰে ভাঁজ দি লোৱাৰ পিছত মই মেখেলাৰ সৈতে পিছখিনি কুচি দিম। তাৰপিছত ভাঁজটো ইফাল সিফাল হৈ নাযাবৰ বাবে মই তাত এটা পিন মাৰি ল'ম। ইয়াৰ পিছত মই চাদৰখনৰ আঁচলটোত ভাঁজ দিম। এনেদৰে ভাঁজ দি ল'লে সন্মুখৰ ফালে ডিচিপ্লিন যেন লাগে। মই ইয়াত 3টা বা 4টাকৈ ভাঁজ দি ল'ম। তাৰপিছত ভাঁজবোৰ এনেদৰে অলপ এৰেঞ্জ কৰি ল'ব। ভাঁজখিনি এৰেঞ্জ কৰি লোৱাৰ পিছত মই ব্লাউজৰ সৈতে ইয়াত পিন মাৰি দিম। এয়া মোৰ সম্পূৰ্ণ চাদৰ মেখেলাটো পিন্ধা হৈ গ'ল। আপোনালোকে দেখিব পাৰিছেনে চাদৰখন চুটি যেন অলপো লগা নাই। এনেকৈ পিন্ধিলে দেখিবলৈও ধুনীয়া লাগে আৰু চাদৰখন যেন চুটি সেইটো দেখা নাপায়। এনেকৈ আপোনালোকে বেলেগৰ সহায় নোলোৱাকৈ চুটি চাদৰখন পিন্ধিব পাৰিব। অতি কম সময়তে আৰু অতি সহজতে এনেদৰে পিন্ধিব পাৰিব। যিসকলৰ ভিডিঅ'টো অলপ হ'লেও হেল্পফুল হৈছে তেওঁলোকে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ আহিছে তেওঁলোকৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তেন্তে নতুন এটি ভিডিঅ'ৰ সৈতে লগ পাম। আজিলৈ আহোঁ।